হাই, তো আজি স্টার্ট কৰিম আমি নতুন চেপ্টাৰ এটা, স্থিতি বৈদ্যুতিক বিভৱ আৰু ধাৰকত্ব। তো ইয়াতে দুটা পাৰ্ট আছে, স্থিতি বৈদ্যুতিক বিভৱ আৰু ধাৰকত্ব। সো আজি আজি ডিছকাছ হ'ব স্থিতি বৈদ্যুতিক বিভৱ। স্থিতি বৈদ্যুতিক বিভৱ, স্থিতি বৈদ্যুতিক বিভৱ যদি আমি বুজিব বিচাৰোঁ, তেতিয়াহ'লে ফাৰ্ষ্ট আমি চাব লাগিব এটা বিদ্যুৎ ক্ষেত্ৰ লোৱা। কেনেকুৱা বিদ্যুৎ ক্ষেত্ৰ? স্থিতি বৈদ্যুতিক ক্ষেত্ৰ, স্থিতি বৈদ্যুতিক ক্ষেত্ৰ লোৱা। এই ক্ষেত্ৰৰ এটা বিন্দু লোৱা, এই বিন্দুত বিভৱ কিমান হ'ব, এই বিন্দু এই এইটো বিন্দুত বিভৱ কিমান হ'ব, এইটো ডিচাইড কৰিব যদি অসীম দূৰত্বৰ পৰা অসীম অসীমত থকা এটা একক ধনাত্মক আধান, এইটো হ'ল একক ধনাত্মক আধান, একক ধনাত্মক আধান এই বিন্দুলৈ আনোতে, ইয়াৰ পৰা ইয়াতে আনোতে যি পৰিমাণৰ কাৰ্য কৰিব লাগিব, সেই কাৰ্যৰ পৰিমাণকে এই ক্ষেত্ৰখনৰ স্থিতি বৈদ্যুতিক ক্ষেত্ৰখনৰ এই বিন্দুত স্থিতি বৈদ্যুতিক বিভৱ বুলি কোৱা হ'ব। আৰু মই আৰু ৰিপিট কৰি দিছোঁ, প্ৰথমে কি ল'ব লাগিব? বিদ্যুৎ ক্ষেত্ৰ ল'ব লাগিব। বিদ্যুৎ ক্ষেত্ৰৰ যিকোনো এটা বিন্দু লোৱা, বিদ্যুৎ ক্ষেত্ৰৰ এই যিকোনো এটা বিন্দুত ক'ৰ পৰা আধান আনিম? অসীমৰ পৰা। কি কেনেকুৱা আধান আনিম? একক ধনাত্মক। আৰু একক ধনাত্মক আধানটো ক'ত আনিম? এই বিদ্যুৎ ক্ষেত্ৰৰ এই বিন্দুটোত আনিম। এই বিন্দুত আনোতে কি কৰিব লাগিব? কাৰ্য কৰিব লাগিব। এই যিটো কাৰ্য কৰিব লাগিব, সেই কাৰ্যৰ পৰিমাণকে এই ক্ষেত্ৰখনৰ এইটো বিন্দুৰ কি হ'ব? স্থিতি বৈদ্যুতিক বিভৱ বুলি কোৱা হ'ব। এতিয়া আমি লিখিম ডেফিনেশ্যন, এনে ষ্টেপ বাই ষ্টেপ মনত ৰাখিবা। ডেফিনেশ্যন যে অসীম দূৰত্বৰ পৰা, অসীম দূৰত্বৰ পৰা স্থিতি বৈদ্যুতিক, স্থিতি বৈদ্যুতিক ক্ষেত্ৰ এখনৰ কোনো এটা বিন্দুত, কোনো এটা বিন্দুলৈ একক ধনাত্মক, একক ধনাত্মক আধান, এইটো ত্বৰণ নোহোৱাকৈ আনিব লাগিব, ত্বৰণ নোহোৱাকৈ ত্বৰণ নোহোৱাকৈ আনোতে, ইয়াৰ পৰা ইয়াতে আনোতে, ত্বৰণ মানে ত্বৰণ নোহোৱাকৈ মানে বেগৰ পৰিৱৰ্তন নোহোৱাকৈ আনোতে যি পৰিমাণৰ কাৰ্য কৰিবলগীয়া হয় তাকে ক্ষেত্ৰখনৰ সেই বিন্দুৰ, এইটো বিন্দুৰ, সেই বিন্দুৰ স্থিতি বৈদ্যুতিক বিভৱ বোলে। স্থিতি বৈদ্যুতিক বিভব বলে। মই আৰু একবাৰ ৰিপিট কৰি দিছোঁ যে অসীম দূৰত্বৰ পৰা, এইটো অসীম দূৰত্বৰ পৰা স্থিতি বৈদ্যুতিক ক্ষেত্ৰ এখনৰ কোনো এটা বিন্দুলৈ, এইটো স্থিতি বৈদ্যুতিক ক্ষেত্ৰ ইয়াৰ কোনো এটা বিন্দুলৈ একক ধনাত্মক আধান, এইটো একক ধনাত্মক আধান ত্বৰণ নোহোৱাকৈ আনোতে যি পৰিমাণৰ কাৰ্য কৰিব লাগে, ইয়াৰ পৰা ইয়াত আনোতে অবভিয়াছলি কাৰ্য কৰিব লাগিব, কাৰ্য কৰিব লাগিব, তাকে ক্ষেত্ৰখনত, এইটো ক্ষেত্ৰত, সেই বিন্দুত, এইটো বিন্দুত স্থিতি বৈদ্যুতিক বিভৱ বোলে বুলি কোৱা হয়। তো স্থিতি বৈদ্যুতিক বিভৱ এনেকে লিখিম, স্থিতি বৈদ্যুতিক বিভৱ, বৈদ্যুতিক বিভৱ ইকুয়েল টু
এইটো কি কৰিব লাগে, কাৰ্য কৰিব লাগে, তাৰপিছত কি আনিব লাগে, অসীমৰ পৰা আধান আনিব লাগে। সো কাৰ্য বাই আধান, স্থিতি বৈদ্যুতিক বিভৱক ভি দি বুজোৱা হয়। ভি এইটো কাৰ্য হল ডব্লিউ আৰু এইটো হল কিউ, সৰি এইটো হল আধান। আধান স্থিতি বৈদ্যুতিক বিভৱ হল ভি, কাৰ্য হল ডব্লিউ আৰু আধান হল কিউ। এতিয়া আমি লিখিম যে ইয়াৰ এছআই একক, পইণ্ট নম্বৰ ওৱান, ইয়াৰ এছআই একক, এছআই একক কিমান হ'ব, ডব্লিউ, কাৰ্যৰ এছআই একক জুল আৰু ইয়াৰ এছআই একক কুলম, কিউৰ এছআই একক কুলম। তো জুল পাৰ কুলম লিখিব পাৰো, জুল পাৰ কুলম অৰ ভল্ট, এইটো ভল্ট বুলিও কোৱা হয়, মাত্ৰা, মাত্ৰা লিখিম আমি, মাত্ৰা ভিৰ ভিৰ মাত্ৰা কিমান হ'ব, এইটো এইটো ডব্লিউৰ মাত্ৰা কিমান হ'ব, ডব্লিউ ইকুৱেল টু, ডব্লিউৰ মাত্ৰা হ'ব এম এল স্কুৱেৰ টি টু দি পাৱাৰ মাইনাছ টু, এইটো হ'ল ডব্লিউ। আৰু যদি আমি ওলাব নোৱাৰোঁ, ডব্লিউ যদি ওলাব নোৱাৰা, তেতিয়াহ'লে আমি এনেকৈ লিখিম যে ডব্লিউ ইকুৱেল টু এফ ডট ডি, এফ মানে হ'ল এম এল টি টু দি পাৱাৰ মাইনাছ টু, ডি মানে হ'ল এল, সো এম এল স্কুৱেৰ, এল আৰু এল, এল স্কুৱেৰ হৈ গ'ল আৰু টি টু দি পাৱাৰ মাইনাছ টু, এনেকৈ ডব্লিউৰ মাত্ৰাটো ওলাই ল'ব পাৰা। সো এম এল স্কুৱেৰ টি টু দি পাৱাৰ মাইনাছ টু, আৰু কিউ মানে হ'ল এটি, কিউ মানে হ'ল এটি, কাৰণ আই ইকুৱেল টু কি আছিল, কিউ বাই টি, সো কিউ ইকুৱেল টু হ'ল আই টি, আই মানে হ'ল এম্পিয়াৰ আৰু টি মানে হ'ল সময়, সো এইটো আমি এনেকৈ লিখিম এম এল স্কুৱেৰ টি টু দি পাৱাৰ, তলত এটা প্লাছ আছে, ওপৰত যোৱাৰ লগে লগে মাইনাছ হৈ যাব, ওপৰত অলৰেডি কেইটা মাইনাছ আছে, দুটা, তো তিনিটা মাইনাছ, আৰু এ তলত প্লাছ আছে, ওপৰত যোৱাৰ লগে লগে মাইনাছ, ইয়াৰ মাত্ৰা হ'ব এইটো। থাৰ্ড পইণ্ট, ই এটা স্কেলাৰ ৰাখি, স্কেলাৰ ৰাখি, ই এটা স্কেলাৰ ৰাখি। সো ইয়াৰ পৰা আৰু এটা বস্তু লিখিব পাৰোঁ ইয়াতে, যে ওৱান ভল্টৰ এক ভল্টৰ সংজ্ঞা তোমালোকে লিখি ল'বা, মই কৈ দিছোঁ, যদি ডব্লিউ ইকুৱেল টু ওৱান জুল হয় আৰু কিউ ইকুৱেল টু যদি ওৱান কুলম্ব হয়, তেতিয়াহ'লে ভি ইকুৱেল টু হ'ব ওৱান জুল বাই, ভি ইকুৱেল টু কিমান আছে, ডব্লিউ বাই, ডব্লিউ বাই কিউ, সো ডব্লিউ ইকুৱেল টু ওৱান জুল আৰু এইটো আছে ওৱান কুলম্ব, সো ভি ইকুৱেল টু ওৱান জুল, ওৱান বাই ওৱান, ওৱান, তো জুল পাৰ কুলম্ব ইকুৱেল টু কি লিখিব পাৰোঁ, ভল্ট, সো ওৱান ভল্ট। তো ওৱান ভল্টৰ সংজ্ঞা আমি কেনেকৈ দিম, যে এনেকৈ দিম যে বিদ্যুৎ ক্ষেত্ৰৰ, লিখি লোৱা তোমালোকে, যে স্থিতি বিদ্যুৎ ক্ষেত্ৰৰ, এইটো এটা স্থিতি বিদ্যুৎ ক্ষেত্ৰৰ, এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ এক কুলম্ব আধান আনোতে যদি এক জুল কাৰ্য কৰিব লগা হয়, তেন্তে বিন্দু দুটাৰ মাজৰ বিভৱ ভেদক ওৱান ভল্ট বুলি কোৱা হয়, এক ভল্ট বুলি কোৱা হয়। আমি এনেকৈ সংজ্ঞা লিখিব পাৰোঁ, তোমালোকে লিখি ল'বা। তো মই আকৌ একবাৰ ৰিপিট কৰি দিছোঁ, চিম্পুল, স্থিতি বৈদ্যুতিক বিভৱ, স্থিতি বৈদ্যুতিক বিভৱ মানে কি, যে এটা এনেকৈ লিখিব লাগে যে অসীম দূৰত্বৰ পৰা, অসীম দূৰত্বৰ পৰা স্থিতি বৈদ্যুতিক ক্ষেত্ৰ এখনৰ, ক্ষেত্ৰ এখনৰ, এইটো স্থিতি বৈদ্যুতিক ক্ষেত্ৰৰ এখনৰ কোনো এটা বিন্দুলৈ, এইটো কোনো এটা বিন্দুলৈ একক ধনাত্মক আধান, এইটো একক ধনাত্মক আধান এটা আনোতে যি পৰিমাণৰ কাৰ্য কৰিব লগা হয়, তাকে ক্ষেত্ৰখনৰ সেই বিন্দুত স্থিতি বৈদ্যুতিক বিভৱ বুলি কোৱা হ'ব, বা স্থিতি বৈদ্যুতিক বিভৱ বুলি কয়। তো স্থিতি বৈদ্যুতিক বিভৱ মানে কি, কাৰ্য বা আধান, কাৰ্য হ'ল ডব্লিউ, আধান মান হ'ল কিউ, ইয়াৰ এছ আই একক জুল পাৰ কুলম্ব, মাত্ৰা হ'ল এইখিনি, আৰু ইয়াত স্কেলাৰ ৰাখি, আৰু ওৱান ভল্টৰ সংজ্ঞাটো কৈয়ে দিলোঁ যে স্থিতি বিদ্যুৎ ক্ষেত্ৰৰ কোনো এটা এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ এক কুলম্ব আধান আনোতে যদি কাৰ্যৰ পৰিমাণ এক জুল হয়, তেন্তে বিন্দু দুটাৰ মাজৰ বিভৱ ভেদক ওৱান ভল্ট বুলি কোৱা হয়। অ'কে, ইয়াৰ পিছত আমি পঢ়িম যে বিন্দুসমূহ আধানৰ বাবে স্থিতি বৈদ্যুতিক বিভৱৰ প্ৰকাশ ৰাখিম। অ'কে, থেংক ইউ।